বন্ধুসকল, আজি ৰাতিপুৱাৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ এইটো ভিডিঅ'ত আপোনালোকক জনাম। ভিডিঅ'টো সম্পূৰ্ণ শেষলৈ চাই থাকিব আৰু যদি অনলাইন হেল্প আছাম ইউটিউব চেনেলটোত নতুনকৈ আহিছে তেন্তে চেনেলটো ছাবস্ক্রাইব কৰি লগতে থকা বেল আইকনক ক্লিক কৰি নটিফিকেশ্যনটো অন কৰিব যাতে যেতিয়াই যিবোৰ ভিডিঅ' এইটো চেনেলত আহে তাৰ নটিফিকেশ্যনসমূহ সকলোতকৈ আগত আপুনি পায়। তো বলক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধুসকল, ৰাতিপুৱাৰ প্ৰথম গুৰুত্বপূৰ্ণ খবৰটো হৈছে কা আন্দোলনৰ সময়ত মৃত্যু হোৱা পাঁচগৰাকী যুৱকৰ মৃত্যুৰ তদন্ত বিচাৰি ৰাষ্ট্ৰীয় মানৱ অধিকাৰ আয়োগলৈ পত্ৰ প্ৰেৰণ সাংসদ গৌৰৱ গগৈৰ। নাগৰিকত্ব সংশোধনী আইনৰ বিৰুদ্ধে আন্দোলনৰ সময়ত অসমত পাঁচজন যুৱক শ্বহীদ হৈছিল। জাতিদংহী কাৰ বিৰুদ্ধে প্ৰতিবাদ কৰিবলৈ আহি আৰক্ষীৰ গুলীত প্ৰাণ হেৰুৱাইছিল পাঁচজন যুৱক, ক্ৰমে শ্যাম দীপাঞ্জল, আব্দুল আলিম, ঈশ্বৰ নায়ক আৰু দ্বিজেন্দ্ৰ পাংগিংগে। নাগৰিকত্ব সংশোধনী আইন বিরোধী আন্দোলনত কেনেকৈ তেওঁলোকক হত্যা করা হল বা হত্যাকারীর বিরুদ্ধে রাষ্ট্রীয় মানব অধিকার আয়োগে কি ব্যবস্থা ললে, এই আটাইবোৰ কথা সামৰি আয়োগৰ ৰাষ্ট্ৰীয় অধ্যক্ষ ন্যায়াধীশ এস এল দত্তক পত্রযোগে প্রশ্ন করে কলে এবার সমষ্টির কংগ্রেসী সাংসদ গৌরব গগৈয়ে। পাঁচগৰাকী যুবকৰ হত্যাৰ আঁৰৰ জীয়া কাহিনী জানিবলৈ ৰাষ্ট্ৰীয় মানৱ অধিকাৰ আয়োগে কি ব্যৱস্থা লৈছে বুলিও অধ্যক্ষক প্ৰশ্ন কৰিছে সাংসদ তথা লোকসভাৰ বিৰোধী উপ দলপতি গৌৰৱ গগৈয়ে। ইয়াৰ উপৰিও কংগ্ৰেছৰ যুৱ সাংসদগৰাকীয়ে কা আন্দোলনত অসমৰ পাঁচজন শ্বহীদৰ ন্যায়ৰ বাবে সাংসদৰ মজিয়াত যুঁজ দিব বুলিও ৰাজহুৱাকৈ ঘোষণা কৰে। বন্ধুসকল, ৰাতিপুৱাৰ দুই নম্বৰ গুৰুত্বপূৰ্ণ খবৰটো হৈছে আসাম ফাৰ্ষ্ট অলৱেজ এণ্ড এভাৰ মন্ত্ৰ মূল মন্ত্ৰৰে চাৰিদিনৰ পিছতে গঠন হ'ব আছুৰ নতুন ৰাজনৈতিক দল। ইতিমধ্যে হৈ গ'ল দলৰ জন্ম, মাথো বাকী আছে দলৰ নামাকৰণ। 1985 চনত ছবছৰীয়া অসম আন্দোলনৰ অন্ততঃ সদ অসম ছাত্ৰ সন্থাৰ ঔৰকত জন্ম লাভ কৰিছিল ৰাজ্যৰ প্ৰধান আঞ্চলিক দল অসম গণ পৰিষদ। দুবাৰকৈ দিছপুৰ গাদী দখল কৰিছিল অগপ গণ পৰিষদে। বৰ্তমানো বিজেপিৰে মিত্ৰতা কৰি চৰকাৰৰ অংশ হৈ আছে আছুৱে জন্ম দিয়া অগপ। কিন্তু নাগৰিকত্ব সংশোধনী আইন বিৰোধী আন্দোলনৰ সময়ত অসম গণ পৰিষদে লোৱা দুৰ্ভাগ্যজনক স্থিতিক সমালোচনা কৰি পুনৰ আছুৱে জন্ম দিবলৈ সাজু হৈছে এটা নতুন আঞ্চলিক ৰাজনৈতিক দল। ইতিমধ্যে হৈ গ'ল দলৰ জন্ম, মাথো বাকী আছে দলৰ নামাকৰণ। আসাম ফাৰ্ষ্ট অলৱেজ এণ্ড এভাৰ মূল মন্ত্ৰৰে চাৰিদিনৰ পিছত গঠন হ'ব আছুৰ নতুন ৰাজনৈতিক দল। অসমৰ জাতীয় জীৱনৰ সকলো সমস্যা সমাধানৰ লগতে অসম চুক্তি 6 নং দফাক আধাৰ হিচাপে লৈ গঠন কৰা হ'ব নতুন ৰাজনৈতিক দলটো। এই সন্দৰ্ভত লুৰিণজ্যোতি গগৈয়ে কয় যে ক্ষমতা কেন্দ্ৰিক ৰাজনীতিৰ বিপৰীতে অসমৰ ৰাইজে এটা আপোচবিহীন প্ৰগতিশীল আঞ্চলিক দল বিচাৰিছে য'ত সমাধানৰ বাট মুকলি হোৱাৰ লগতে জাতিটোক শক্তিশালী ৰূপত গঢ়ি তুলিব পৰা যাব, ইয়াৰ বাবে পৰামৰ্শদাতা কমিটিয়ে প্ৰতিবেদনত উল্লেখ কৰিছে। লুৰিণজ্যোতিয়ে লগতে কয় যে এই ক্ষেত্ৰত চাহ জনগোষ্ঠী, আদিবাসী, সকলো খিলঞ্জীয়া জনগোষ্ঠী, সংখ্যালঘু সম্প্ৰদায়ক সামৰি লোৱা হৈছে। শিশু মহিলাৰ কল্যাণৰ কথাও পৰামৰ্শদাতা কমিটিৰ প্ৰতিবেদনত উল্লেখ কৰা হৈছে। বন্ধুসকল, ৰাতিপুৱাৰ তিনি নম্বৰ গুৰুত্বপূৰ্ণ খবৰটো হৈছে কংগ্ৰেছ AIUDFৰ মিত্ৰতা চূড়ান্ত হ'লে হাৰিব ৰাজ্যৰ তিনিবাৰৰ মুখ্যমন্ত্ৰী তৰুণ গগৈ। কংগ্ৰেছ AIUDFৰ মিত্ৰতা চূড়ান্ত হ'লে ৰাজ্যৰ তিনিবাৰৰ মুখ্যমন্ত্ৰী প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈ হাৰিব। এই মন্তব্য বিজেপিৰ একমাত্ৰ সংখ্যালঘু বিধায়ক তথা বিধানসভাৰ উপাধ্যক্ষ আমিনুল হক লস্কৰৰ সোণাই সমষ্টিত অনুষ্ঠিত এটা অনুষ্ঠানৰ শেষত সংবাদ মাধ্যমৰ সৈতে বাৰ্তালাপত উপাধ্যক্ষগৰাকীয়ে কয় যে কংগ্ৰেছে AIUDFৰ মিত্ৰতাই লাভান্বিত কৰিব বিজেপিক। উজনিত কংগ্ৰেছ নিঃশেষ হৈ যাব, আনকি কংগ্ৰেছৰ তিনিবাৰৰ মুখ্যমন্ত্ৰী তৰুণ গগৈৰো পৰাজয় নিশ্চিত হ'ব। মিত্ৰতাত আসন কমিব, কংগ্ৰেছৰ AIUDFৰ আসন কিছু বাঢ়িব বুলি মন্তব্য কৰে বিধায়কগৰাকীয়ে। বন্ধুসকল, ৰাতিপুৱাৰ 4 নম্বৰ গুৰুত্বপূৰ্ণ খবৰটো হৈছে সকলো চেষ্টা ব্যৰ্থ হ'ল, নাপালে জামিন, 22 ছেপ্টেম্বৰ পৰ্যন্ত কাৰাগাৰতে থাকিব লাগিব ৰিয়া চক্ৰৱৰ্তী। প্ৰায় 3 দিন ধৰি কৰা জেৰাৰ অন্ততঃ মঙলবাৰে নিষিদ্ধ ড্ৰাগছ ক্ৰয় আৰু সৰবৰাহ জড়িত থকাৰ অভিযোগত নাৰ্কটিক্স কণ্ট্ৰল ব্যুৰে গ্ৰেপ্তাৰ কৰিছিল প্ৰয়াত অভিনেতা সুশান্ত সিং ৰাজপুতৰ প্ৰেয়সী ৰিয়া চক্ৰৱৰ্তীক। সেইদিনাই ৰিয়াৰ এখন জামিন আবেদন খাৰিজ কৰা হয় আৰু নাৰ্কটিক্স কণ্ট্ৰল ব্যুৰৰ অফিচতে নিশা কটাইছিল ৰিয়া চক্ৰৱৰ্তীয়ে।
বুধবারে অভিনেত্রী গৰাকীক মুম্বাইৰ বাইকুল্লাৰ জেললৈ প্ৰেৰণ কৰা হয়। 14 দিনৰ বাবে আদালতে কাৰাগাৰলৈ প্ৰেৰণ কৰিলে ৰিয়া চক্ৰৱৰ্তী। বৃহস্পতিবাৰে বিশেষ আদালতত ৰিয়াক পুনৰ নিৰ্দেশী দাবী কৰি জামিন আবেদন কৰিছিল অধিবক্তা সতীশ মানসিন্দে। আবেদনত উল্লেখ কৰা হৈছিল যে ৰিয়াই কোনো দোষ কৰা নাই, বিনা দোষত তেওঁক ষড়যন্ত্ৰমূলকভাৱে গোচৰত অভিযুক্ত কৰিছে। ৰিয়াৰ লগতে জামিন আবেদন কৰা ভাতৃ সৌভিক চক্ৰৱৰ্তীসহ পাঁচজনৰ কিন্তু জামিনৰ ৰায়দান শেষত স্থগিত ৰাখে আদালতে। শুকুৰবাৰে পুৱা পুনৰ বিচাৰকে ৰিয়া আৰু অন্যান্য পাঁচজনৰ জামিন সংক্ৰান্তত ৰায়দান কৰে। বন্ধুসকল, ৰাতিপুৱাৰ পাঁচ নম্বৰ গুৰুত্বপূৰ্ণ খবৰটো হৈছে কন্যাক বিয়া দিবলৈ চিন্তা নকৰিব, মাত্ৰ 121 টকা জমা কৰি লাভ কৰক 27 লাখ টকা পৰ্যন্ত। কন্যাক বিয়া দিবলৈ চিন্তা নকৰিব, আজিয়ে এইখন আঁচনিৰ অধীনত জমা কৰক মাত্ৰ 121 টকা। দেশৰ চৰকাৰী আৰু আটাইতকৈ ডাঙৰ বীমা প্ৰতিষ্ঠান LIC আৰম্ভ কৰিছে এখন নতুন পলিচি। কন্যাদান যোজনাৰ অধীনত প্ৰতিদিনে 121 টকাকৈ জমা কৰিলে কন্যাৰ বিয়াৰ সময়ত লাভ কৰিব 27 লাখ টকা পৰ্যন্ত। প্ৰতিদিনাই 121 টকাৰ হিচাপত মাহে 3600 টকা প্ৰিমিয়াম দিলে অন্তৰ্ভুক্ত হ'ব এই আঁচনিৰ অধীনত আৰু 15 বছৰত লাভ কৰিব 27 লাখ টকা। আঁচনিৰ অধীনত ইয়াতকৈ অধিক প্ৰিমিয়ামো দিব পাৰিব। যদি পলিচিত অন্তৰ্ভুক্ত হোৱাৰ পিছত মৃত্যু খাবটিবলগীয়া হয় তেন্তে পৰিয়ালে দিব নালাগে প্ৰিমিয়াম আৰু প্ৰতি বছৰে 1 লাখ টকাকৈ লাভ কৰিব। সেইদৰে 25 বছৰ সম্পূৰ্ণ হোৱাৰ পিছত পলিচিৰ নমিনীয়ে 27 লাখ টকাও লাভ কৰিব। এই পলিচিৰ অংশীদাৰ হ'বলৈ নিম্নতম 30 বছৰ আৰু কন্যাৰ বয়স 1 বছৰ হ'ব লাগিব। এই প্লেন 25 বছৰৰ বাবে, কিন্তু প্ৰিমিয়াম 22 বছৰ দিব লাগিব। বন্ধুসকল, ৰাতিপুৱাৰ 6 নম্বৰ গুৰুত্বপূৰ্ণ খবৰটো হৈছে অনিশ্চয়তাৰ আয়ুষ্মান ভাৰতৰ অধীনত কৰ্মৰত 14 অসমীয়া যুৱক যুৱতীৰ ভৱিষ্যত বঞ্চিত হৈছে প্ৰাপ্য দৰমহাৰ পৰা। লকডাউনৰ মাজতো যথেষ্ট কষ্টৰে সেৱা আগবঢ়াইছে প্ৰধানমন্ত্ৰী আয়ুষ্মান ভাৰত যোজনাৰ অধীনত কৰ্মৰত 14 অসমীয়া যুৱক যুৱতীয়ে। কিন্তু এইসকল কৰ্মচাৰীৰ জীৱনলৈ বৰ্তমান নামি আহিছে অমানিশা। স্বাস্থ্য বিভাগে জাৰি কৰা এক নতুন বিজ্ঞাপনৰ পিছতে চাকৰি হেৰুওৱাৰ দিশে এইসকল শিক্ষিত যুৱক যুৱতী। জানিব পৰা মতে প্ৰধানমন্ত্ৰী আয়ুষ্মান ভাৰত যোজনাৰ অধীনত 2018 চনৰ অক্টোবৰ মাহত 14 অসমীয়া যুৱক যুৱতীয়ে কৰ্ম সংস্থাপন লাভ কৰিছিল। প্ৰথম অৱস্থাত MD ইণ্ডিয়া নামৰ ব্যক্তিগত খণ্ডৰ স্বাস্থ্য বীমা কোম্পানীৰ অধীনত যুৱক যুৱতীয়ে কৰ্ম সংস্থাপন লাভ কৰিছিল। কিন্তু 2020 চনৰ মাৰ্চ মাহত এই কোম্পানীটোৰ সৈতে চৰকাৰৰ চুক্তিৰ মেদ উকলি যোৱাত কৰ্মচাৰীসকল বিপদত পৰে। অসম চৰকাৰৰ স্বাস্থ্য বিভাগৰ ষ্টেট নডেল চেলৰ অধীনত আৰোগ্য মিত্ৰ তথা আয়ুষ্মান মিত্ৰ হিচাপে কৰ্মৰত হোৱাৰ বাবে চলিত বছৰৰ এপ্ৰিল আৰু মে' মাহলৈকে আৰোগ্য মিত্ৰই দৰমহা লাভ কৰে, যদিও যোৱা জুন মাহৰ পৰা বৰ্তমানলৈকে কৰ্মচাৰীসকলে লাভ কৰা নাই দৰমহা। বিবেকীয়াৰ সময়তো এইসকল কৰ্মচাৰীয়ে নিয়মিতভাৱে কৰ্তব্য পালন কৰি আহিছে। ইয়াৰ পিছতো কৰ্তব্য পালন কৰি যোৱা এইসকল কৰ্মচাৰীক বঞ্চিত কৰি এতিয়া ৰাষ্ট্ৰীয় স্বাস্থ্য অভিযানে নতুনকৈ উচ্চতম মাধ্যমিক বিজ্ঞান শাখা উত্তীৰ্ণ 30 বছৰৰ তলৰ প্ৰাৰ্থীক আয়ুষ্মান মিত্ৰ পদৰ বাবে আবেদন জনাবলৈ বিজ্ঞাপন জাৰি কৰিছে। ফলত বৰ্তমান কৰ্মৰত প্ৰায় 14 যুৱক যুৱতীয়ে চাকৰি হেৰুওৱাৰ উপক্ৰম হৈছে। বন্ধুসকল, ৰাতিপুৱাৰ 7 নম্বৰ গুৰুত্বপূৰ্ণ খবৰটো হৈছে কৰোণাত আক্ৰান্ত হৈ মৃত্যু হোৱা লোকৰ শেষকৃত্যৰ বাবে ৰাজ্য চৰকাৰে আগবঢ়াব 5000 টকাকৈ। আনলাক ফ'ৰৰ গাইডলাইন অনুসৰি এই সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। কৰোণাৰ ফলত কৰোণাক লৈ গুৰুত্বপূৰ্ণ সিদ্ধান্ত ৰাজ্য চৰকাৰৰ। এতিয়াৰে পৰা যদি কোনো লোকে অসমৰ বাহিৰলৈ যায় আৰু 96 ঘণ্টাৰ ভিতৰত ঘূৰি আহে তেন্তে সেই লোকজন কোৱাৰেণ্টাইন হ'ব নালাগে। পূৰ্বে এই সময় আছিল 36 ঘণ্টা। তাতে আন এক গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰিছে স্বাস্থ্য বিভাগে। কৰোণাত আক্ৰান্ত হৈ মৃত্যু হোৱা লোকৰ শেষকৃত্যৰ বাবে ৰাজ্য চৰকাৰে আগবঢ়াব 5000 টকা। যদি মৃত লোকজনৰ পৰিয়ালে মৃতদেহ চমজিল নলয় বা খৰচ বহন কৰিবলৈ সক্ষম নহয় তেন্তে NHMৰ পৰা এই খৰচ বহন কৰা হ'ব। আনলক ফ'ৰ গাইডলাইন অনুসৰি এই সিদ্ধান্ত গ্ৰহণ কৰিছে ৰাজ্য চৰকাৰে। বন্ধুসকল, এইকেইটা গুৰুত্বপূৰ্ণ খবৰ শুনি যদি আপোনালোকৰ অলপ হ'লেও এই ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে এই ভিডিঅ'টো লাইক কৰিব, চেনেলটো ছাবস্ক্ৰাইব নকৰিলে প্লিজ এতিয়াই ছাবস্ক্ৰাইব কৰিব। পুনৰ লগ পৰাখাৰে আজিলৈ বাই।